মই যদি আগলে যাও তেতিয়াহলে কিবা এটা কৰি দেখাম আৰু বাৰ মিছাল আৰু মিলাই মিলাই কিবা এটা কৰি দিম আৰু এনেকে কৈছিল কিন্তু মিক্সাৰ কে আছিল ভাবিছিল মিক্সাৰ এটা কিবা দেখা পাম মই অভিনয়হে কৰো বাইদেউ হে অভিনয় মিলাই মিলাই কৰি দিম বুলি কৈছিল অভিনয় জনে কৰে তাকহে আমি কম নহয় জানো তেতিয়াহলে হেই কৈছো দৈবকিৰে ফাকি এক গিৰি উগ্ৰ উগ্ৰ ভাও গাই আছো যে আজি অকমান হমিৰ মানে দুখৰ হেই লাগা কৰিছো এবাৰ বটে মিহি মিহি কৰিবা তা মানে অ অ এবাৰ মিহি মিহি কে ধৰূপ জানিবা বীৰ তুমি সৰ্বশক্তিমান তথাপিতো আজি সন্মুখত দেখা পাই সৌ আগন্তুক মৰণৰ স্বপ্ন প্ৰহেলিকা জীৱা তৰে কপিছা ভয়ত এই দৈৱকীয়ে মৃত্যুৰ নামত বিচলিত নহয় তেনেকুৱা হয় যদি মৃত্যু মোৰ স্বামীৰ আগত তুমি হেন মহাবীৰ জ্যেষ্ঠৰ হাতত দেৱতাৰ দান বুলি তাক মই হাঁহি মুখেৰে কৰিম গ্ৰহণ নালাগেও কান্দিব বৰ সুন্দৰ হৈছে জানেনে পৰবী বা আমি আৰু সামৰি থোৱাহে ভাল আৰু অভিনয় মই কালি যোৱাটি খণ্ডটো তাই দুৰ্যোধন কৰিছিল মই পাহৰি গ'লো মোৰ দুৰ্যোধনৰ এইটো মোক সোমাই গৈছিল তাই তেতিয়া তাইক মানে মই মন্তব্য দিব লাগে ক'ৰবাখিনি ক'বা নহয় মোৰ দুৰ্যোধন এটা জাগি উঠিছিল আজি দৈৱকী মানে কান্দিব নালাগে বাৰু দেই এটা কথা কৈছোঁ তুমি ছোৱালীজনীক যেতিয়া উমলোৱা তুমি কংস হৈ উমলোৱা নে দুৰ্যোধন যেতিয়া ল'ৰা ছোৱালী আজিকালিতো ভাত পানী খাওঁতে বহুত দিগদাৰ কৰে নহয় খোৱাৰ সময়ত তেতিয়া দুৰ্যোধন মূৰ্তি ধৰা নে কংসৰ মূৰ্তি ধৰা নে দৈৱকী এগৰাকীৰ নিচিনাকৈ একদম মাতৃৰ কোলাৰ মাতৃৰ মৰমেৰে তুমি ভাতকেইটা খোৱা প্ৰথমতে খুব ভালকৈ মানে চেষ্টা কৰোঁ মৰমেৰে খোৱাবলৈ চেষ্টা কৰোঁ মানে দৈৱকী আৰু দৈৱকীয়া যেতিয়া নেখায় নহয় তেতিয়া অকণমান খং উঠে তেতিয়া চকুটো পকাই ধৰোঁ আৰু একদম নেখাওঁ কেলৈ বুলি এনেকৈ নহ'লে নেখায়গৈ সেই মূৰটো দেখিলেহে লাষ্টত দুটেপামান খাইগৈ আৰু কেনেকৈ ধৰা বাৰু আমাক দেখাবা নি বাৰু এনেকৈ কৈ দিলোঁ খাওঁ নেখাওঁ কেলৈ অটো কষ্টকৈ খুৱাইছোঁ নেখাওঁচোন খাওঁ তেনেকৈ কৈ দিওঁ তেতিয়া খাইগৈ আৰু লাষ্টলৈ কেইটামান দিয়া ঠিক আছে বহুত বহুত ধন্যবাদ টবি তোমাৰ এইখিনি একচুৱেলি আমি নাৰী যে মানে অনন্য ৰূপ নহয় জানো এই তুমি এগৰাকী নাৰী বোৱাৰী পত্নী সকলো মাতৃ সকলো ন তোমাৰো যে কংস ৰূপ থাকিব তোমাৰো যে দুৰ্যোধন ৰূপ থাকিব আজি আমি দেখিলোঁ তোমাৰ দৈৱকী ৰূপ হয়নে নাৰী তুমি অনন্যা সঁচাকৈ অনন্যা ধন্যবাদ টবি বহুত বহুত ধন্যবাদ আৰু শুভেচ্ছা থাকিল তোমালৈ বহুত বহুত মৰম অসীম মই তোমাক ক'ৰবাত দেখিছোঁ আজিতো দেখিছোঁ কিন্তু তাৰ আগতেও মই তোমাক ক'ৰবাত দেখিছোঁ ক'ত দেখিছোঁ তোমাৰ মনত পৰিছে নেকি বাৰু মোক ক'ৰবাত দেখা বা মোৰ তেনেকুৱা লাগে মই বাৰু আপোনাক এনেকৈ মানে সন্মুখামুখিকৈ লগ পোৱা ইমান মনত নাই কিন্তু দেখিছোঁ লাগে সিদিনাখনি মানে এই আমাৰ বিহুৱতী বোৱাৰী যোনটো ট্ৰেক এটা যে হেৰি হৈছিলে সেইটোত বাৰু দেখিছোঁ আপোনাক অ'কে আৰু মানে কিন্তু মই তোমাক ইমান ধুনীয়াকৈ দেখিছোঁ ডাবৰ চেভেন পৰাচোন নাই অকণমান খাই লৈ পেলাই মনত পেলাবলৈ মোৰ তাতে কি ৰিম্পি অকণমান ক্লু এটা দিয়া নাই প্লিজ ক'ৰবাত এক দেখিছোঁ মুঠতে মই এক ক'ৰবাত ভালকৈ দেখিছোঁ মই ক'ত কবিক আমাৰ এই মঞ্চতে নহয় কবিতা খণ্ডত চাগে য়েছ একদম মই খুব বেছি কম সময় লৈছোঁ মোৰ এতিয়া মনত পৰিছে ৰিম্পী আহোঁতে তাইক কিবা এটা কিবা কংস কিবা কিবি এটা নাম দিছিলা নেকি য়েছ এদিন এজন প্ৰযোজকে মোক ফোন কৰিছে এন বি নিউজৰ বোৱাৰী বিহু অতি চাইছে মই গম নাপাওঁ মই মাজে সময়ে চান্স পালে মই চাই দিওঁ কিন্তু মই ইমান মানে ডেইলি এপিছ'ডটো মোৰ চোৱা হোৱা নাছিলে এদিন প্ৰযোজকে মোক ফোন কৰিছে তাত এগৰাকী কিবা মানে তেওঁ ভালকৈ জনোৱা নাই মোক কথাটো এনেকুৱা কেৰেক্টাৰ এটা কৰিছে ভাওনাৰ সেই ছোৱালীজনীক মোৰ নিজৰ এটা প্ৰজেক্টত লোৱা মন মই ভাবি পোৱা নাই যে কোন ছোৱালী তাৰপিছত মই তোমাৰ এটা এপিছ'ড চাইছোঁ তেতিয়া গম পাইছোঁ যে তুমিয়ে সেইগৰাকী কবি কিন্তু মই তেতিয়া ৰিম্পী এটা কথা সদায় কওঁ এজন ডাইৰেক্টৰ হিচাপে যে ছোৱালীজনী অভিনয় কৰিলে নহ'ব
তাই নৃত্যত অলপ হলেও তাই জানিব লাগিব কিন্তু আজি তোমাক মই যেতিয়া দেখিলোঁ মই স্পষ্টকে মই পুরা মই ক্লিয়ার হৈ গলোঁ যে তুমি সেই প্রজেক্টটোৰ সাগে এগৰাকী অভিনেত্রী হবা যত এজনী ভাওনা করা ছোৱালীৰ এটা কাহিনী তাই নাচে তাই খুব ধুনীয়া ভাওনা করে আর এই এনবি নিউজৰ বুয়াৰী বিহুৱতীত মই তোমাক কথা দিছোঁ সেইজনী অভিনেত্রী মোৰ প্ৰথম তুমিয়ে হবা তুমি নতুন মুখ মোৰ কাৰণে তোমাৰ বহুত বহুত শুভেচ্ছা থাকিল তবি মানে মই ফিলটো পোৱা নাই ফিল কেনেকুৱা লাগিছে মানে এক্সাইটেড ও এই এনেকুৱা এনেকুৱা কিবা এটা মানে ফিল এটা লাগে মানে মোক কি কি কৰোঁ কিনো এনেকুৱা ঘূৰি দিয়াচোন কিবা কিবি কৰা তুমি তাই কি কয় কচোন তাই বহুত এক্সাইটেড হলে কয় ই হলে আৰু হলে আৰু হলে আৰু নে মানে কি কৰো নেকি কিবা এটা লাগে কি কৰো লাগিছে মই কবে পৰাই একো কব পৰা নাই ধন্যবাদ কলটো কমে হ'ব সাগে ধন্যবাদ তো কম হ'ব মানে তোমাৰ হে এক্সপ্ৰেচনটো মই আৰু সাবলে মন গৈছে মানে ও কি কয় স্যার কি ৰিম্পী বা এনে কি যে ৰিম্পী বা কেনে গাটো জুকাই দিব লাগে মানে ৰিম্পী বা কি শুনিছো এবোৰ আপোনাৰ দিন গল ৰিম্পী বা এবাৰ মই জুনিয়ৰ ৰিম্পী দাস আহি গেছো নহয় মানে কথা দিছো যিজনী ভাওনা কৰা ছোৱালী আমাৰ গানটোৰ নামে ভাওনা কৰা ছোৱালী সেইজনী অভিনেত্রী তুমি আজি এনবি নিউজত এইখন মঞ্চত মই তোমাক কথা দিছো কিন্তু বেলেগ দিলা ওৱাই বেলেগ দিলা মই আপাও নহয় মই আপাও শিৱসাগৰে একদম মিলিছে আমাৰ দুটা কথা বিয়া মিছে আৰু শ্বুটিঙত খুব ভাল লাগিব ৰিম্পীয়ে ক'ব শ্বুটিঙত আমাৰ কেনেকুৱা জমে শিকাই দিব লাগিব আকৌ শিকাই দিব লাগিব কিন্তু মই একো নাজানো ভালকৈ শিকাব তুমি নাচিব জানা তুমি এইমাত্ৰ ইমান ধুনীয়া দৈৱকী বচন এটা কৈছা ইমান ভাল লাগিছে আৰু একো শিকিব নালাগে তুমি অলৰেডি সব জানাই কিন্তু মই তোমাক দেখিছোঁহে টিভিত কিন্তু মই তোমাক লাইভ চাব বিচাৰিছোঁ মোক এনেকুৱা এটা বিকট হাঁহি লাগে হয় দুৰ্যোধন হ'ব পাৰে কংস মোক কিন্তু মোৰ কাৰণে তুমি এইটো প্ৰৱেশ কৰি পেলাই এই কামটো কৰি দিয়া অকণমান প্ৰৱেশটোও লাগে মোক লগতে অকণমান বচন একদম মাৰি দিয়া ধুম ধুম মাৰি দিয়া কিহৰ টেনচন আছে তোমাৰ মাৰি দিয়া প্ৰৱেশ এই অকণমান মাৰিলে নহ'ব তুমি ভালকৈ মাৰিব লাগিব এই আপাৰ ছোৱালী পানী দিয়া ভাত ধুক অঁ পানী দিয়া ভাত খাই লোৱা পাহৰিলে নহব নহয় ভনী কোৱা ভনী অ ভনী জানক আজি সকলোৱে জানক কংসৰ শক্তি কিমান কংসৰ পৰাক্ৰম কিমান যাচা মহাকাল বৈৰী একদম কিন্তু অসমীয়া বোলছবি জগতত এগৰাকী প্ৰতিষ্ঠিত একদম একদম এনেকুৱা দম থকা অভিনেত্ৰী আহিছে ৰিম্পী সঁচাকে মই শিকিব লাগিব একদম ময়ো নোৱাৰো কৰিবলৈ আছে তুমি কান্দিছা নি ভনী অ ভনী অঁ মই কথা পাতিলেই ছোৱালীবিলাকে কান্দে মোৰ লগত এইটো মই যিমান বোৱাৰীৰ লগত কথা পাতিছোঁ চবেই কান্দে কিয় চকু পানী সুখৰ দুখৰ নহয় তোমাক এজন বিচাৰক নহয় মই ককায়েক হিচাপে কৈ আছোঁ সেই ভাওনা কৰা ছোৱালীজনী তুমি কিন্তু কান্দিলে মই দুখ পাম চোৱা মই যিমান বোৱাৰীৰ লগত কথা পাতিছোঁ চব বোৱাৰীয়ে কান্দে মোৰ লগত কিয় কিবা মোৰ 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 আছে নেকি তই কন্দুৱাবলৈ হয় এনেকৈ নহ'ব কিন্তু প্লিজ সবতে মোক গালি দি দে মোক কয় আপুনি কিয় কন্দুৱাই আমাক মই কন্দুৱা নাই ন মই তোমাক ইমান ধুনীয়া তোমাৰ এটা টেলেণ্ট উলিয়াই আনিব পাৰিছোঁ আৰু এইটো এন বি নিউজক বহুত বেছি থেংকছফুল যে এন বি নিউজৰ পৰা যে এনেকুৱা এগৰাকী বোৱাৰী অভিনেত্ৰী হিচাপে ওলাই আহিব বুলি মই কি আমাক কোনো হয়তো সপোনতো ভবা নাছিল
কিন্তু এখন মঞ্চত মই কথা দিছো রিসেন্টলি তুমি এই খবরটো পাই আছা অকিম গগর ফোন আহি আছে বহুত বহুত ধন্যবাদ স্যার একদম বিকে এনবি নিউজক বহুত ধন্যবাদ দিব লাগিব নহলে মই তাতে থাকিলু হেতেন সাগে এনেকে আৰু উলাইহি তেতিয়া আপোনালোকে দেখিলে ধক ইয়াত নসা মেলা কাৰণে হেকানে এনবি নিউজক বহুত ধন্যবাদ তোমাক অসমৰ ৰাইজে ভালকে জানিব মই তোমাক ইমানখিনি কলো তোমাৰ যেটো ট্যালেন্ট আৰু এই ট্যালেন্টটো তোমাৰটো আছে কিন্তু এনবি নিউজক কৈছো ন থ্যাংক ইউ দিব লাগিব কাৰণে এনবি নিউজৰ কাৰণে মই তোমাক আজি কবি বন্ধাকবি ফুলকবিক মই আজি এইখন মঞ্চত দেখা পাইছো লাইভ বন্ধাকবি খুব সোনকালে লগ পাই আছো তোমাক মই বহুত বহুত ধন্যবাদ স্যার থ্যাংক ইউ তোমার নামটো কি বন্ধাকবি কই দিয়া হব যদি মহমদ তেনেকে মাতিলেও মই তোমার নামটো সম্পূর্ণ কই দিয়া মোর নাম বন্ধাকবি কোয়া মোর নাম বন্ধাকবি বন্ধাকবি খঙিয়া মরা মরিয়া মরিয়া গুড খুব ভাল লাগিলে তোমাক লগ পাই আমি হাঁহিলো অকমান আকৌ তোমাৰ লগ পাম তোমাৰ উজ্জ্বল ভৱিষ্যৎ কামনা কৰিছো কান্দি কান্দি না যাবা হাঁহি যাব লাগিব ঠিক আছে অঁ এটা কান্দি না থাকিবা থ্যাংক ইউ এনবি নিউজ সহজ সরল ভাষাত নবভারতৰ কথা